হেল্ল' এভৰিৱান ৱেলকাম টু মাই চেনেল মই ৰিণী হাজৰিকা আজি প্ৰেজেণ্ট কৰিছোঁ দ্য আছাম ট্ৰিবিউন এনালাইচিছ এইটিনথ জুলাই টুৱেণ্টি টুৱেণ্টি কাৰেণ্ট এফেয়াৰৰ ডেইলি কুইজাৰ চেচন আমাৰ চলি আছে আজি যিহেতু ছেটাৰডে হয় ছ' মই ভাবিছোঁ আপোনালোকক দহটা কুৱেশ্যন দিম তাৰে দহটা কুৱেশ্যনৰ উত্তৰ দিব আৰু মণ্ডে তাৰ আনচাৰকেইটা আপোনালোকে পাই যাব ছিন্স কাইলৈ চানডে' হয় চ' মই চানডে লেকচাৰটো নানো মণ্ডে আপোনালোকে গোটেই কুৱেশ্যনকেইটাৰ আনচাৰ পাই যাব নিউজ ইন শ্বৰ্টত আজি বিশেষকৈ দুটা নিউজৰ কথা ডিছকাছ কৰিম আৰু কেইটামান সৰু সৰু নিউজ আছে ডিছকাছ কৰিম অনলাইন ইডুকেশ্যন ষ্টেটাছ ইন আছাম আমাৰ অসমত এতিয়া অনলাইন ইডুকেশ্যনৰ ষ্টেটাছ কেনেকুৱা চলি আছে আৰু আমাৰ আমাৰ যিটো ছেৰেট আছে আপোনাৰ এডুকেশ্যন ডিপাৰ্টমেণ্টে কেনেকুৱা ধৰণৰ ষ্টেপ ল'ব বিচাৰিছে তাৰ ওপৰতো এটা আমি অ'ভাৰভিউ চাম গ'ল্ডেন টাইগাৰ এতিয়া সোণালী বাঘ ওলোৱাৰ কথা আপোনালোকে সকলোৱে গম পাইছে চাগে কাজিৰঙা নেশ্যনেল পাৰ্কত ওলোৱাৰ কথাটো এতিয়া তাৰ লগত ৰিলেটেড কি কি এনভাইৰমেণ্টেল কনচাৰ্ণছ আছে আৰু সোণালী বাঘ যিটো গ'ল্ডেন টাইগাৰ কিয় গ'ল্ডেন হয় তাৰ বিষয়েটো অলপ আমি অ'ভাৰভিউ চাম যোৱাকালিৰ কাৰেণ্ট এফেয়াৰ ডেৰী কুইজৰ আনচাৰ এইকেইটা মই ইয়াত প্ৰভাইড কৰি দিছোঁ মিনিষ্ট্ৰি অফ আয়ুস মানে আয়ুষৰ যিটো ফুল ফৰ্ম সুধিছিলোঁ সেয়া হৈছে আয়ুৰ্বেদা য়োগা এণ্ড নেচৰপেথি উনানী চিধা আৰু হোমিঅ'পেথি আৰু লগতে সুধিছিলোঁ হোমিঅ'পেথিৰ ফাডাৰ অৱ হোমিঅ'পেথি বুলি কাক জনা যায় ছেমুৱেল হেনমেন চ' এই কুৱেশ্যনটো বহুত ইম্পৰ্টেণ্ট বহুতবাৰ বহুতবিলাক কম্পিটিটিভ এক্সামত সুধিছে ফাডাৰ অফ হোমিঅ'পেথি কোন হয় চ' তেখেত এজন জাৰ্মান হয় এতিয়া লাল নদী নীলে পাহাৰ নামৰ কিতাপখন কোনে লিখিছে ৰবি শংকৰ ৰবি যিয়ে লিখিছে আৰু এই কিতাপখনৰ বাবে তেখেতে শিক্ষা পুৰস্কাৰ এৱাৰ্ডো পাইছে নৰ্থ ইষ্টাৰ্ণ কাউঞ্চিল কেতিয়া ফাউণ্ড কৰা হৈছিলে নাইণ্টিন চেভেণ্টি ওৱানত ফৰ্ম কৰা হৈছিলে আৰু কোনটো এক্টৰ আণ্ডাৰত ফৰ্ম কৰা হৈছিলে নৰ্থ ইষ্ট কাউন্সিল এক্ট নাইণ্টিন চেভেণ্টি ওৱানত আমি বিষ্ণু ৰাভা দিৱস কেতিয়া পালন কৰোঁ মই সুধিছিলোঁ বিষ্ণু ৰাভা দিৱস আমি পালন কৰোঁ প্ৰতি বছৰে বিছ জুনত আৰু কিয় পালন কৰোঁ আমাৰ কলাগুৰু বিষ্ণু ৰাভা দিৱস বিষ্ণু ৰাভাৰ দেঅৰ ডেথ এনিভাৰ্চাৰীটো আমি কমমৰেট কৰিবলৈ আমি প্ৰতি বছৰে বিছ জুনত বিষ্ণু ৰাভা দিৱস হিচাপে পালন কৰোঁ আৰু লগতে এটা কুৱেশ্যন সুধিছিলোঁ ফেচবুকৰ ক্ৰিপ্ট'কাৰেঞ্চিটোৰ নাম কি সেই তাৰ নাম হৈছে লিব্ৰা ভেৰি ইম্পৰ্টেণ্ট আৰু আপোনালোকে বহুতে শুদ্ধ উত্তৰ দিছে ভাল লাগিছে এনেকৈ পাৰ্টিচিপেট কৰিব আৰু যিমান পাৰে লেকচাৰটো শ্বেয়াৰ কৰিব যাতে আপোনালোকৰ ফ্ৰেণ্ডছবিলাকেও এনেকুৱা ধৰণৰ কাৰেণ্ট এফেয়াৰত পাৰ্টিচিপেট কৰিব পাৰে এতিয়া আনচাৰ কোনে কোনে দিছে গৰিমাই দিছে ধুনীয়াকৈ আনচাৰকেইটা বিকাশ জ্যোতি নাথে দিছে সুজিতে দিছে আৰু স্বপ্নীল কলিতাই আনচাৰকেইটা দিছে চ' আৰু যদি এনেকৈ আনচাৰ দি থাকে পাৰ্টিচিপেট কৰি থাকে মই বহুত মটিভেটেড ফিল কৰোঁ আৰু লগতে আপোনালোকৰ কাৰেণ্ট এফেয়াৰৰ যিমানখিনি ৰিভিজন হ'ব লাগে সেইখিনি ডেইলি বেচিছত হৈ থাকিব ছ' আপোনালোক যদি নতুন হয় কাইণ্ডলি মোৰ চেনেলটো লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব আৰু লেকচাৰটো পি ডি এফ আপোনালোকে ডেছক্ৰিপশ্যন বক্সত তলত পাই যাব নিউজ ইণ্ড শ্বাৰ্টত প্ৰথম নিউজটো ডিছকাছ কৰোঁ আমাৰ ষ্টেটত যিটো ফ্লাডৰ কণ্ডিশ্যন সেইটো বেছি আৰু চিৰিয়াছ হৈ হৈ গৈ আছে প্ৰায় থাৰ্টি ফাইভ লেখতকৈ বেছি মানুহ এতিয়া এফেক্টেড হৈছে আৰু টুৱেণ্টি এইটতকৈ বেছি ডিষ্ট্ৰিক্ট ইনফেক্ট আজিৰ ডেটলৈকে ক'ব পাৰে এতিয়া পানীৰ পৰা ফ্লাডৰ পৰা এফেক্টেড হৈছে ব্ৰহ্মপুত্ৰ বহুত হাই ডেঞ্জাৰ লেভেলৰ ওপৰত বৈ আছে ধনশিৰি নদী বৈ আছে জীয়া ভৰালী বেকীকে ধৰি কপিলি বৰাক আৰু কুচিয়াৰা চ' এইকেইখন ইম্পৰ্টেণ্ট নদী হয় যাৰে এতিয়া বানৰ কোবত আমাৰ গোটেই আমাৰ ষ্টেটতে এতিয়া বানপানীৰ প্ৰভাৱটো আমি দেখিছোঁ চ' আৰু কালিও এটা ৰিপৰ্ট ইনফেক্ট ওলাইছে য'ত টুৱেণ্টি টু জুলাইলৈকে হয়তো ফ্লাডৰ কণ্ডিশ্যন আৰু বেছি ৱৰ্ষ্ট হ'ব বুলি আমাৰ ষ্টেটত আৰু লগতে নৰ্থ ইষ্টত কালি জনাইছোঁ চ' বি কেয়াৰফুল ভালদৰে থাকিব আৰু দ্বিতীয়তে এটা নিউজ আহিছে আমাৰ যি এতিয়া ডিফেন্স মিনিষ্টাৰ হয় ৰাজনাথ সিং তেখেতে লাডাখত ভিজিট কৰিলে যাতে আমাৰ যিমানবিলাক আই টি বি পি পাৰ্চনেলছ আছে আমাৰ আৰ্মিজ আছে তেওঁলোকৰ মনোবল বঢ়াবলৈ কোনটো ফৰৱাৰ্ড ব্লক প'ষ্টলৈ গৈছে তেখেত সেইটো ইম্পৰ্টেণ্ট হয় লুকুং ইন ইষ্টাৰ্ণ লাডাখ ইষ্টাৰ্ণ লাডাখত আমি জানো চাইনা আৰু ইণ্ডিয়াৰ আৰ্মিবিলাকৰ ষ্টেণ্ড অফ কণ্ডিশ্যন হৈ আছে এতিয়া লাহে লাহে ডি এছ কেলেট কৰিছে কিন্তু ষ্টিল বহুত ভয় আছে কি যে হয়তো চাইনাই আকৌ এনেকুৱা ধৰণৰ আপোনাৰ ষ্টেপ ল'ব পাৰে যিটো আগতেও আমি দেখিছোঁ ষ্টেণ্ড অফ হৈ যোৱাৰ পাছতো কিন্তু চাইনাই নিজৰ যিটো এছাৰ চি এছাৰ্টিভ নেচাৰ সেইটো কিন্তু চেঞ্জ নকৰে চ' তাৰ বাবে আমাৰ আৰ্মি আৰু আই টি বি পি এফ আই টি বি পি পাৰ্চনেলবিলাকৰ মনোবল বঢ়াবলৈ আমাৰ ডিফেন্স মিনিষ্টাৰ লাডাখলৈ গৈছে এইটো ইম্পৰ্টেণ্ট তাৰপিছত কভিড নাইণ্টিনৰ এতিয়া কেচেছ যেতিয়া যদি দেখে আমাৰ হেল্থ মিনিষ্ট্ৰীয়ে কালি এনাউন্স কৰিছে হেমন্ত বিশ্ব শৰ্মাই কি যে আগষ্টৰ এক তাৰিখৰ একত্ৰিছ তাৰিখলৈকে আমাৰ প্ৰায় ষ্টেটত ছিক্সটি ফাইভ থাউজেণ্ড কেছ হ'বগৈ আৰু ছিক্সটি ফাইভ থাউজেণ্ড কেছৰ ভিতৰত যদি চাই প্ৰায় থাৰ্টি টু থাউজেণ্ড কেছ অকল গুৱাহাটীতে দেখা যাব তাৰমানে কিমান বেছি এতিয়া ভাৰ্ণেবল হৈ গৈছে আমাৰ গুৱাহাটী চিটিখন আপোনালোকে ইয়াৰ পৰা ধৰিব পাৰিছে আগতে আমি এচিমটমেটিক পেচেণ্টছ পাইছিলোঁ বুলি কৈছে তেওঁলোকে কিন্তু এতিয়া দেখা গৈছে দেলহী আৰু মুম্বাইত যেনেকৈ ক্ৰিটিকেল কেছেছ বাঢ়ি গৈ আছে সেই একেধৰণে এতিয়া আমাৰ অসমতো এতিয়া যিমান এতিয়া দেখা গৈছে এ চিম্পটমেটিক পেচেণ্টছ আহিছে যদিও ক্ৰিটিকেল কেছেছ এতিয়া আৰু বেছি আহিছে আৰু জি এম চি এইচত যদি চাই ফ'ৰ হাণ্ড্ৰেডতকৈ বেছি ছিৰিয়াছ পেচেণ্টছ এতিয়া এডমিট হৈ আছে আৰু কিয় হয় কাৰণ অক্সিজেন লেভেল লেভেলটো যিটো হয় সেইটো ছাডেনলি কমি যোৱাৰো আমি দেখিছোঁ চ' ইমান বেছি একচুৱেলি ছিৰিয়াছ হৈ আছে এতিয়া ক'ভিড নাইণ্টিনৰ কেচেছবিলাক অনলাইন এডুকেশ্যনৰ ওপৰত অলপ ফ'কাছ কৰোঁ এতিয়া যিটো কভিড নাইণ্টিনৰ ছিটুৱেশ্যন হৈছে লগতে যিটো ফ্লাডৰ কণ্ডিশ্যন আমি আমাৰ ষ্টেটত দেখিছোঁ দুয়োটা প্ৰব্লেম এতিয়া মিলিপনে এগ্ৰাভেট কৰি দিছে আৰু বেছি দিগদাৰী দিছে আমাৰ যিটো ষ্টেটৰ যিটো ইডুকেশ্যন ডিপাৰ্টমেণ্ট হয় কাৰণ যিমানবিলাক ষ্টুডেণ্টছ আছে তেওঁলোকে এতিয়া আমাৰ প্ৰপাৰ ইডুকেশ্যন এচেছ কৰিব পৰা নাই ইয়াত কোৱা গৈছে কি যে ফৰ্টি ফাইভ পাৰ্চেণ্টতকৈ বেছি ষ্টুডেণ্টছ যিবিলাক এলিমেণ্টেৰী লেভেলৰ পৰা ক্লাছ টুৱেলভলৈকে আছে তেওঁলোকে এতিয়া ইনফ্ৰাষ্ট্ৰাকচাৰেল কিছুমান গেপৰ কাৰণে অনলাইন ক্লাছেছবিলাক ভালকৈ এভেইল কৰিব পৰা নাই এতিয়া চাওক ফ্লাডৰ কণ্ডিশ্যন আছে কম্পাউণ্ডেড হৈ আছে ক'ভিড নাইণ্টিনৰ ছিটুৱেশ্যনৰ লগত তেতিয়াহ'লে আপোনালোকে কেনেকৈ ভাবিব পাৰে কি যে তেওঁলোকে এতিয়া ভালকৈ ইণ্টাৰনেট ফেচিলিটি পাইছে কাৰেণ্টৰ ফেচিলিটি পাইছে ভালদৰে তেওঁলোকে থকা মোবাইলকেইটাও যদি ৰিচাৰ্জ কৰিব পাইছে তো তেনেকুৱা ধৰণৰ ইনফ্ৰাষ্ট্ৰাকচাৰেল গেপ এতিয়া আমি দেখিছোঁ আৰু তাৰ ফলত ফ'ৰ্টি ফাইভ পাৰ্চেণ্টতকৈ বেছি ষ্টুডেণ্টছে এতিয়ালৈকে অনলাইন ক্লাছেছৰ বেনিফিটটো উঠাব পৰা নাই আৰু ইয়াতে আৰু এটা ইয়াত ফেক্ট দিয়া গৈছে কি যে টু থাউজেণ্ড ছেভেণ্টিনত যদি চাই প্ৰায় ভাৰ্চুৱেল ক্লাছৰুম বনাবলৈ এটা ষ্টেপ লোৱা গৈছিলে এন ই চি পিনৰ পৰা আৰু দুশ পঞ্চাছখন স্কুল গোটেই নৰ্থ ইষ্টত বনোৱা গৈছিলে ভাৰ্চুৱেল ক্লাছৰুম তাৰমানে গোটেই নৰ্থ ইষ্টত অকল দুশ পঞ্চাছখন স্কুলতে ভাৰ্চুৱেল ক্লাছৰুমৰ নিচিনা কিছুমান সুবিধা প্ৰদান কৰিছিলে কিন্তু এতিয়া আৰু বেছি এনেকুৱা স্মাৰ্ট ক্লাছৰুম বনাবলৈ ষ্টেপ ল'ব লাগে বুলি বিশেষকৈ ইয়াতে কোৱা গৈছে এতিয়া ডাইৰেক্টৰ অফ ছেৰেট যিজন আছে তেখেতে কৈছে প্ৰেজেণ্ট যিটো কেৰিকুলাম হয় আমাৰ যিটো আমাৰ স্কুলৰ কেৰিকুলাম হয় তাৰমানে ফৰ্টি ফাইভ মিনিটছৰ এটা ক্লাছ হয় তাৰপিছত কোনটো মেটছৰ ক্লাছৰ পাছত হিন্দী ক্লাছ হিন্দী ক্লাছৰ পাছত ইংলিছৰ ক্লাছ এনেকৈ যিটো কাৰিকুলাম বনা থাকে সেই কাৰিকুলামটো আমি কিন্তু অনলাইন মিডিয়ামত যদি টিচিং কৰিবলৈ আৰম্ভ কৰে তেতিয়া এই কাৰিকুলামটো ল'লে নহ'ব চ' নতুন কাৰিকুলাম কেইটা বনাব লাগিব অনলাইন মোডৰ লগত যাতে মেথছ হ'ব পাৰে তাৰ কথাও কৈছে লগতে এইচ আৰ ডি মিনিষ্ট্ৰীৰ এটা ইনিভ আপোনালোকে শুনিছেষ্ঠা নামৰ যিটো প্ৰগ্ৰেম হয় নিষ্ঠাৰ ফুল ফৰ্ম কি হয় ভেৰি ইম্পচনেল ইনিচিয়েটিভ ফৰ স্কুল হেডছ এণ্ড টিচাৰ্ছ হলিষ্টিক এডভান্সমেণ্ট এই নিষ্ঠা প্ৰগ্ৰেমৰ আণ্ডাৰত টিচাৰ্ছবিলাক আৰু স্কুলৰ যিমানবিলাক হেড আছে সকলোকে হলিষ্টিক ডেভলপমেণ্ট কেনেকৈ কৰিব পাৰি ষ্টুডেণ্টছবিলাকৰ আৰু লগতে কেনেকৈ আমাৰ টিচাৰ্ছবিলাকৰ ডেভেলপমেণ্ট হ'ব লাগে নতুন নতুন ইনফ্ৰাষ্ট্ৰাকচাৰৰ লগত তেওঁলোকক কেনেকৈ ক'প আপ কৰাব লাগে গোটেইবিলাকৰ ট্ৰেইনিং দিয়া যায় নিষ্ঠা প্ৰগ্ৰেমৰ আণ্ডাৰত এতিয়া নিষ্ঠা প্ৰগ্ৰেমটো এইচ আৰ ডি মিনিষ্ট্ৰীয়ে কৈছে অনলাইন কৰি দিব কাৰণ এতিয়া অফলাইন কৰাৰ কোনো সুযোগ নাই চ' অফ অনলাইনেই এতিয়া নিষ্ঠা প্ৰগ্ৰেমটো চলাব বুলি ক'লে এইচ আৰ ডি মিনিষ্ট্ৰীয়ে আৰু গোটেই ষ্টেটবিলাকক এইটো ডাইৰেকশ্যন দিয়া গ'ল কি যে যিমানবিলাক অনলাইন টিচিং মেটেৰিয়েল হ'ব সেইবিলাক লোকেল লেংগুৱেজত যাতে ষ্টেটবিলাকে ট্ৰাঞ্চলেট কৰি পিনে নিজৰ টিচাৰ্ছবিলাকৰ কাৰণে প্ৰভাইড কৰে এতিয়া এন চি আৰ টি আণ্ডাৰত এই নিষ্ঠা প্ৰগ্ৰেমটো ডেভলপ কৰা হৈছিলে নিষ্ঠা প্ৰগ্ৰেমত বিশেষকৈ ফ'কাছ কৰা যায় টিচাৰ্চৰ হলিষ্টিক কেনেকৈ ডেভেলপমেণ্ট কৰিব পাৰি লগতে হলিষ্টিক কেনেকৈ ডেভলপমেণ্ট কৰিব পাৰি চিলড্ৰেনবিলাকৰ তাৰমানে ইডুকেশ্যনৰ লগত হেল্থৰ লগত গুৰুত্ব কেনেকৈ দিব পাৰি ৱেল বিং পাৰ্চনেল ছ'চিয়েল কোৱালিটি কেনেকৈ বঢ়াব পাৰি আৰ্ট ইনটিগ্ৰেটেড লাৰ্ণিং কেনেকৈ কৰিব পাৰি লগতে স্কুলৰ কিছুমান ছাবজেক্ট স্পেচিফিক কিছুমান ষ্টাডি কেনেকৈ দিব পাৰি আৰু চবতছে বেছি যিটো ইম্পৰ্টেণ্ট সেইটো হৈছে আই চি টিৰ টিচিং লাৰ্ণিং লিডাৰশ্বিপ এই গোটেইবিলাকৰ কেনেকৈ ইডুকেশ্যন প্ৰভাইড কৰিব পাৰি হলিষ্টিক ডেভেলপমেণ্ট কৰিব পাৰি তাৰ ওপৰত নিষ্ঠা প্ৰগ্ৰেমে গুৰুত্ব দিয়ে এতিয়া আই চি টি মানে কি হয় ইয়াত হৈছে ইনফৰমেশ্যন এণ্ড কমিউনিকেশ্যন টেকন'লজিৰ যিমানবিলাক ব্যৱহাৰ তাৰমানে অনলাইনৰ যিটো টিচিং অনলাইন টিচিঙৰ যিমানবিলাক ইকুইপমেণ্টছ দৰকাৰ হয় ইনফ্ৰাষ্ট্ৰাকচাৰ দৰকাৰ হয় সেইবিলাকক কেনেকৈ ব্যৱহাৰ কৰিব লাগে তাৰে যিটো ট্ৰেইনিং দিয়া যায় নিষ্ঠা প্ৰগ্ৰেমৰ আণ্ডাৰত এতিয়া এই গোটেই নিষ্ঠা প্ৰগ্ৰেমটো অনলাইন কৰাৰ কথা এইচ আৰ ডি মিনিষ্ট্ৰীয়ে কৈছে এইটো বহুত ইম্পৰ্টেণ্ট আপোনালোকে মনত থ'ব কোনটো প্ৰগ্ৰেম এতিয়া অনলাইন চলাব লৈছে এইচ আৰ ডি মিনিষ্ট্ৰীয়ে এতিয়া কিছুমান চেণ্টাৰ লাৰ্ণিং আউট তাৰমানে আমাৰ যদি এতিয়া নৰ্থ ইষ্টত চাই যিটো আমাৰ বিশেষকৈ অসমত যদি চাই যিটো ফ্লাডৰ কণ্ডিশ্যন হৈছে আৰু নাইবা ক'ভিড নাইণ্টিনৰ প্ৰভাৱ প্ৰভাৱটো আমি দেখিছোৱে আমাৰ ল'ৰা ছোৱালীবিলাকে এতিয়া কি হৈছে বহুত সংখ্যক ল'ৰা ছোৱালীয়ে অনলাইন ইডুকেশ্যনটো ভালদৰে ল'ব পৰা নাই তাৰ ফলত কি হৈছে এতিয়া তেওঁলোকে যিটো নৰ্মেল কেৰিকুলাম যিটো স্কুলৰ চলি আছে অনলাইনত সেইটো তেওঁলোকে এভেইল কৰিব পৰা নাই ছ' তেওঁলোকৰ সুবিধাৰ বাবে এতিয়া নতুন ধৰণৰ কিবা নিয়ম উলিওৱাৰ কথা এতিয়া ডাইৰেক্টৰ অফ ছেৰতে মেন কৰিছে এতিয়া ইয়াত আহিছে এটা ইম্পৰ্টেণ্ট ইক'লজিৰ ৰিলেটেড নিউজ সেয়া হৈছে যিটো আমি সোণালী বাঘ দেখিছোঁ কাজিৰঙাত এই সোণালী বাঘৰ একচুৱেলি কিয় সোণালী হৈ গ'ল আৰু এই বাঘৰ যিটো ব্ৰীড হয় সেই ব্ৰীডটো কৰ হয় সেইটোৰ বিষয়ে এই আৰ্টিকেলটো লিখা গৈছে ইন ব্ৰীডিং হেবিটেট লছ মে' হেভ লেট টু কালাৰ এব্ৰিশ্যন ইন কে এন পি টাইগাৰ্ছ তাৰমানে কাজিৰঙা নেশ্যনেল পাৰ্কৰ যি যিমান কিবা বাঘ আছে তাতে চাৰিটা এনেকুৱা সোণালী বাঘ দেখা গৈছে তেওঁলোকৰ স্কিন কালাৰবোৰ ভেৰিয়েট কৰিছে কাৰ লগত ৰয়েল বেংগল টাইগাৰৰ লগত তাৰমানে এই ব্ৰীডটো একচুৱেলি ৰয়েল বেংগল টাইগাৰৰ ব্ৰীড হয় কিন্তু ৰয়েল বেংগল টাইগাৰৰ যিটো কালাৰ হয় তাতকৈ ভেৰি কৰি পিনে এতিয়া সোণালী ৰং আমি গ'ল্ডেন য়েল্ল' নিচিনা কালাৰ্ড আমি টাইগাৰ দেখিছোঁ চ' যিটো স্কিন কালাৰ হয় তাতে বিশেষকৈ দেখা গৈছে য়েল্লিছ উইথ ব্লেক ষ্ট্ৰাইপ এনেকৈ হালধীয়া আৰু এনেকৈ কলা কলা ব্লেক ষ্ট্ৰাইপ তাতে দেখিব আৰু লগতে যিটো তলৰ এবডমিনেল প'ৰ্চন হয় সেইডোখৰত হোৱাইট নিচিনা দেখিব চ' এনেকুৱা ধৰণৰ কালাৰ ভেৰিয়েচন আমি কিয় দেখোঁ বেচিকেলি ইয়াত বটানী আৰু জুলজি ষ্টুডেণ্টছবিলাকে বুজি পাব ভালদৰে কি যে য়েল্লিছ কালাৰ যিটো হয় সেইটো দুটা টাইপ অফ জিনে কণ্ট্ৰল কৰে এটা হৈছে আগাউটি জিন নামৰ আৰু এটা হৈছে টেবি জিন এই দুটা জিনে বিশেষকৈ কালাৰ যিটো হয় কালাৰ ব্লেক ষ্ট্ৰাইপ আৰু যিটো য়েল্লইছ কালাৰ হয় সেইটো কণ্ট্ৰল কৰে কিন্তু কিছুমান ক্ষেত্ৰত কি হয় মিউটেশ্যন বোলা এটা ফেন'মেনান হয় মিউটেশ্যন হ'লে কি হয় যিমানবিলাক কালাৰ ভেৰিয়েচন হ'ব লাগে নৰ্মেলি যিবিলাক ৰয়েল বেংগল টাইগাৰত হয় সেইবিলাক কালাৰ ভেৰিয়েচনত আমি অন্য বহুতবিলাক কালাৰ ভেৰিয়েচন দেখোঁ আৰু তাৰে ভিতৰত আমি কিছুমান কেতিয়াবা দেখিব হোৱাইট টাইগাৰো দেখিব কেতিয়াবা ব্লেক টাইগাৰো দেখিব ব্লেক গোটেই টাইগাৰটোৱে ওপৰত দেখিব হালধীয়াৰ বদলি কলা কলা ষ্ট্ৰাইপ আৰু বেছি সৰহকৈ দেখিব চ' তেনেকুৱা ধৰণৰ কালাৰ ভেৰিয়েচন আমি দেখা পাওঁ যদি এই জিনকেইটা যদি মিউটেট হৈ যায় নাইবা এক্সপ্ৰেছ ভালকৈ নহয় আৰু বিশেষকৈ গোটেই কিয় এই প্ৰচেছটো হয় ইয়াত সেইটো আমি বহুত কনচাৰ্ণ হ'ব লাগে প্ৰথম কথা এক্সেচিভ ব্ৰীডিং তাৰমানে এটা বাঘ এডোখৰ নিজৰ এৰিয়াত থাকে আৰু কি হয় তেওঁলোকে যেতিয়া ব্ৰীডিং কৰিবলৈ হয় তেতিয়া তেওঁলোকৰ ওচৰতে থকা যিটো এৰিয়াৰ যিটো বাঘ নাইবা বাঘিনী থাকে চ' মেইল ফিমেলৰ মেটিং হয় মেটিং হোৱাৰ পাছত তেতিয়াহে তেওঁলোকৰ যিটো নতুন জেনেৰেশ্যন ওলায় কিন্তু এতিয়া দেখা গৈছে যেতিয়া এক্সেচিভ ব্ৰীডিং হৈছে তাৰমানে যিহেতু ইয়াত হেবিটেট ডেষ্ট্ৰাকশ্যন হৈছে মানুহে এইডোখৰত থকা এৰিয়াডোখৰ আপোনাৰ গছ বন কাটি ইয়াতে কনষ্ট্ৰাকশ্যন এক্টিভিটি আৰম্ভ কৰিলে মানুহে হোটেল খুলিলে ইয়াতে মানুহে থাকিব ধৰিলে তাৰ ফলত কি হয় ইয়াত থকা বাঘটোৱে ইয়াত তেওঁ সেই বাঘৰ এৰিয়াতে যিমানবিলাক বাঘৰ নিচিনা স্পিচিজ আৰু আছে সেইবিলাকৰ লগত মেটিং কৰি পিনে অন্যান্য বহুতবিলাক ভেৰিয়েচন ওলায় চ' তাৰ ফলত বাঘৰ যিটো অৰিজিনেল ভেৰিয়েচন হয় কালাৰৰ সেইটো চেইঞ্জ হৈ পিনে মিউটেট হৈ পিনে বেলেগ এটা ভেৰিয়েচনৰ কালাৰ আপোনালোকে দেখিব পাৰে চ' তেনেকুৱা ধৰণৰ যিটো এক্সেচিভ ইনব্ৰীডিংবিলাক যায় তাৰ ফলতো আমি এনেকুৱা কালাৰ ভেৰিয়েচন দেখোঁ লগতে ডেষ্ট্ৰাকশ্যন অফ ছুইটেবল হেবিটেট তাৰমানে মেটিং কৰিবলৈ তেওঁলোকক ছুইটেবল হেবিটেট এটা দৰকাৰ হয় জেগা এডোখৰ দৰকাৰ হয় সেইবিলাক নোপোৱাৰ ফলতো এনেকুৱা ধৰণৰ কালাৰ ভেৰিয়েচন আমি দেখা পাওঁ আৰু কি হৈছে আৰু এটা মেইন কথা ইয়াত কৈছে লছ অফ কানেক্টিভিটি তাৰমানে টাইগাৰৰ হেবিটেটৰ মাজত কানেক্টিভিটি এতিয়া মই যিটো আপোনালোকক বুজালোঁ এইডোখৰত এৰিয়াত এটা এৰিয়াত এটা বাঘহে থাকে ইটো এৰিয়াত আন এটা বাঘ থাকে আৰু যেতিয়া মেটিঙৰ সময় হয় তেতিয়া তেওঁলোকে নিজৰ নিজৰ জেগাটো এক্সেঞ্জ কৰে নাইবা এডোখৰ জেগাত গৈ পিনে তেওঁলোকে মেটিং কৰে কিন্তু এতিয়া কি হৈছে এইবিলাক টাইগাৰৰ হেবিটেট লছ হোৱাৰ বাবে তেওঁলোকে কি হৈছে মেন এনিমেল কনফ্লিক্ট আপোনালোকে দেখিব আৰু লগতে এনেকুৱা কনষ্ট্ৰাকশ্যন এক্টিভিটিৰ কাৰণে দেখিব টাইগাৰবিলাক আহি মানুহৰ ঘৰতে এতিয়া থাকিব ধৰিছে চ' তেনেকুৱা ধৰণৰ কণ্ডিশ্যনৰ বাবে কি হৈছে এনেকুৱা ধৰণৰ আমি কালাৰ ভেৰিয়েচনো দেখোঁ আৰু ইয়াত কোৱা গৈছে কি যে যিটো কাৰ্ডিভ ইউনিভাৰ্ছিটি আৰু নেশ্যনেল চেণ্টাৰ ফৰ বায়'লজিকেল ছাইন্স আছে তেওঁলোকৰ মতে নাইণ্টি থ্ৰী পাৰ্চেণ্ট টাইগাৰৰ ডি এন এ যিমানবিলাক আছে সেইবিলাক ভেৰিয়েণ্ট যিবিলাক ব্ৰিটিছৰ দিনত আমি পাইছিলোঁ এতিয়া কিন্তু প্ৰেজেণ্ট নাই তাৰমানে কিমান বেছি ভেৰিয়েচন হ'ল কিমান বেছি তেওঁলোকৰ হেবিটেট লছ হৈছে কিমান বেছি ইন এক্সেচিভ ব্ৰীডিং হৈছে সেই গোটেইবিলাক এতিয়া কনচাৰ্ণ হৈ গৈছে আমাৰ বায়'ডাইভাৰ্চিটিৰ কাৰণে এতিয়া দিছ কেনট টাৰ্ম এজ হেলডি কাৰণ কি হয় কি যে এনেকুৱা ধৰণৰ যদি ইনব্ৰীডিং হয় বেলেগ বেলেগ স্পিচিজৰ মাজত যদি ব্ৰিডিং হ'বলৈ ধৰে তেতিয়া বহুতবিলাক হেল্থ কণ্ডিশ্যনো ওলাই পৰে তাৰমানে হয়তো নিজৰ স্পিচিজৰ মাজতে যদি তেওঁলোকে ব্ৰিডিং কৰে তেওঁলোকৰ কিছুমান বেমাৰ ওলাই নাহে কিন্তু অন্য স্পীচিজৰ লগত যেতিয়া তেওঁলোকে ব্ৰিডিং কৰে তেতিয়া বহুতবিলাক বেমাৰো কিন্তু সেইবিলাক বাঘত নাইবা সেইবিলাক এনিমেলছৰ গাত দেখা পোৱা যায় চ' তাৰ বাবে এনেকুৱা ধৰণৰ বস্তুটো হেল্ডি বুলি ক'ব নোৱাৰে তাৰমানে আমি চেলিব্ৰেট কৰি যে আমি গোল্ডেন টাইগার দেখি কিন্তু এটা কনসার্নে হব লাগে আমার কি যে আমি কিমান ধরনে আমার গোটে যা বায়োডাইভার্সিটি আছে সেই ডেমেজ কিমান বেছি হিউমেনর ইন্টারফেয়েন্স কিমান বেছি আমি আমার ফরে এরিয়াবিল আমি প্রটেকশনটা এড়িয়ে দাম সেই গোটাই উপর কিন্তু এটা আমি কনসার্ন হব লাগে সো লাগে বেটার লাগে কাজিৰঙাত বহুত হাই আপনার ভেরাইটি অফ স্পিছিজ থাকে কাৰণে ভাল যদি কানেকটিভিটি আমি প্রভাইড করতে ওচৰৰ জেগাবিলাকত তেওঁলোকে ফ্ৰী মুভমেণ্ট যদি কৰিব পাৰে কিছুমান এনিমেল কৰিডৰ যদি আমি বনাই দিব পাৰোঁ তাৰ ফলত কি হ'ব এই স্পিচিছবিলাকৰ অৰিজিনেলিটিটো মেইনটেইন হৈ থাকিব তেওঁলোকো অন্য কিছুমান বেমাৰৰ পৰা তেওঁলোক নুভোগে আৰু যিটো তেওঁলোকৰ অৰিজিনেল কেৰেক্টাৰিষ্টিক্স সেইটো নেক্সট জেনেৰেশ্যনেল পাছ হৈ যাব এতিয়া চাওক আমি কোনটো এৰিয়াৰ কথা বিশেষকৈ কথা পাতিলোঁ কাজিৰঙা নেশ্যনেল পাৰ্ক কোনডোখৰত আছে এইডোখৰত আছে এয়া হয় আমাৰ মহাবাহু ব্ৰহ্মপুত্ৰ নগাঁও পৰা আগলৈ আৰু নুমলীগড়ৰ পৰা এইডোখৰত দেখিব এই এই গোলাঘাট ডিষ্ট্ৰিক্টৰ এই এৰিয়াটোতে আছে কাজিৰঙা নেশ্যনেল পাৰ্ক ওপৰৰ পিনে আছে তেজপুৰ তলৰ ফালে এইপিনে আহিলে ডিমাপুৰ নাগালেণ্ডত আহে এইডোখৰত আছে নগাঁও তো ইয়াকে অকণমান জুম ইন কৰি দেখিলে এইডোখৰত এই এৰিয়াডোখৰত আছে আমাৰ কাজিৰঙা নেশ্যনেল পাৰ্ক আৰু তাৰ ওচৰত এই এৰিয়াটোত যদি চাই এইডোখৰত আছে আমাৰ কাৰ্বি আংলঙৰ পাহাৰ চ' কাৰ্বি আংলঙৰ পাহাৰৰ আৰু কাজিৰঙা নেশ্যনেল পাৰ্কৰ মাজত এড এই য়েল্ল' কালাৰ লাইন যিটো দেখিছে সেয়া হৈছে আমাৰ নেশ্যনেল হাইৱে থাৰ্টি চেভেন চ' নেশ্যনেল হাইৱে থাৰ্টি চেভেনটো ইয়াৰ মাজেদি পাৰ হৈ যোৱাৰ বাবে বহুতবিলাক আমি দেখোঁ কি যে এনিমেল কৰিডৰবিলাক ভালদৰে মেইনটেইন কৰিব পৰা নাই লগতে কি হৈছে বহুতবিলাক এক্সিডেণ্টো হয় পচিঙৰ কেচেছো বেছিকৈ দেখে তেওঁলোকে ইয়াৰ পৰা ইয়ালৈ এনিমেলছবিলাক আহিব বিচাৰে মেটিঙৰ কাৰণে ব্ৰিডিঙৰ কাৰণে ইয়াৰ পৰা ইয়ালৈ যাব বিচাৰে কিন্তু তেওঁলোকৰ ৰাস্তাত বাধা হোৱাৰ বাবে আমি এনেকুৱা ধৰণৰ ভেৰিয়েচন দেখিছোঁ বুলি কোৱা গৈছে চ' এইডাল দেখিব পালে গোলাঘাটৰ পৰা যদি আগলৈ আহে নুমলীগড় এইপিনে কলিয়াৰবৰৰ পৰা আগত এই এৰিয়াটোতে আছে আমাৰ কাৰ্বি আংলঙৰ যিমানখিনি পাহাৰ আৰু এইডোখৰত আছে কাজিৰঙা এতিয়া ইয়াতে দেখিব পাৰে এনিমেল মৰ্টেলিটি অন নেশ্যনেল হাইৱে তাৰমানে কিমান এনিমেলছ মৰে আমাৰ নেশ্যনেল হাইৱেত এক্সিডেণ্টৰ ফলত ইয়াতে আপোনালোকৰ এই ৰেড পইণ্টকেইটাৰ পৰা আপোনালোকে ধৰিব পাৰে চ' ইয়াত ডাটা কেইটা আপোনালোকে ইয়াৰ মেপখনৰ সহায়ত চাব পাৰে এতিয়া আহোঁ ছুইট চৰগাম নামৰ এটা ক্ৰপৰ কথা বেচিকেলি ইয়াত কোৱা গৈছে ছুইট চৰগাম মানে আপোনালোকক প্ৰথমতে ফটোখন দেখাই লওঁ এইখন এইখন যিটো আমাৰ অসমত হয়তো জোৱা ৰাইচ বুলিও জনা যায় ত' জোৱাৰ যিটো ৰাইচ হয় সেই ৰাইচটোকে কোৱা যায় ছুইট চৰগাম বুলি এতিয়া কি হয় এই চুইট চৰগাম ৰাইচটোক যেতিয়া মানে ক্ৰপটোক চোৱা গ'ল তেতিয়া তাৰে ৰিচাৰ্চ কৰি দেখা গ'ল তাতে বায়'ফুৱেলৰ যিটো কোৱালিটি থাকিব লাগে এই ক্ৰপটো ওচৰত আছে ছুইট স্বৰগাম বেচিকেলি বহুতকেইটা নামেৰে জনা যায় যেনেকৈ ব্ৰুম কৰ্ণ বুলিও জনা যায় চিকেন কৰ্ণ বুলি জনা যায় ফৰেজ স্বৰগাম বুলি জনা যায় গ্ৰেইন স্বৰগাম চুডান গ্ৰাছ বুলিও জনা যায় আৰু ইণ্ডিয়াত বেচিকেলি অসমতো এইটো জোৱাৰ বুলিও জনা যায় এই জোৱাৰ যিটো কোৱালিটি আছে বেচিকেলি বহুত ভাল হয় বায়'ফুৱেল বনাবলৈ বায়'ফুৱেল মানে হ'ল যদি আমাৰ যিবিলাক ফচিল ফুৱেল আছে যেনেকৈ পেট্ৰলিয়াম হওক ডিজেল হওক সেইবিলাকত যদি আমি বায়' বায়'ফুৱেল যদি ব্যৱহাৰ কৰোঁ তেতিয়া বহুত পৰিমাণে আমাৰ যিটো ডিপেণ্ডেঞ্চি হয় ফচিল ফুৱেলৰ ওপৰত সেইটো কমি যায় আৰু আমি বায়' প্ৰডাক্টৰ যোগেদি আমি এনাৰ্জি প্ৰডাকশ্যন কৰি পিনে আমি ভেৰিয়াছ পাৰ্প'জত ইউজ কৰিব পাৰোঁ এই স্বৰগাম যিটো ক্ৰপৰ কথা কোৱা গৈছে আপোনাৰ এটা টাইপ অফ ৰাইচ বুলি আমি ইয়াত খেতি কৰোঁ ইণ্ডিয়াত বেচিকেলি সেইটো বহুত বেছি হাইটৰ হয় তাৰমানে প্ৰায় ছিক্স জিৰ' পইণ্ট ছিক্স টু টু পইণ্ট ফ'ৰ মিটাৰচলৈকে তাৰ হাইট হয় আৰু ফ্ৰেছ বায়' মাছ কিমানটো একাৰলৈকে তাৰ প্ৰডাকশ্যন দেখা যায় টুৱেণ্টি টু ফিফটি টানছ পাৰ একাৰ তাৰ প্ৰডাকশ্যন দেখে তাৰমানে বহুত ভাল প্ৰডাক্টিভিটি ৰেট হয় এই স্বৰগামৰ প্ৰথম ইন্ট্ৰডিউছ ক'ত কৰা গৈছিলে ইউনাইটেড ষ্টেটছত কৰা গৈছিলে এইটিন ফিফটি টুত এতিয়া চৰগামত যিমানবিলাক পটেঞ্চিয়েল আছে সেইবিলাক কোৱা গৈছে ফুৱেল গ্ৰেড পটেঞ্চিয়েল আছে ইথানল প্ৰডাকশ্যনৰ কাৰণে তাৰমানে আমি দেখোঁ আমাৰ বেম্ব'ৰ পৰাও ইথানল প্ৰডাকশ্যন আমি কৰোঁ আৰু আপোনালোকে ক'ব পাৰিব নেকি কোনটো আমাৰ অসমৰ প্লান্তত এতিয়া মানে ইণ্ডাষ্ট্ৰিত বেম্ব'ৰ পৰা আমি ইথানল প্ৰডাকশ্যন কৰাৰ এটা টাৰ্গেট ইনফেক্ট লোৱা গৈছে আৰু সেই প্ৰজেক্টটো চলি আছে আপোনালোকে যদি জানে কমেণ্ট ছেকশ্যনত লিখিব এতিয়া চুইট ছগ্ৰামৰ পৰাও আমি ইথাৰ্ণ প্ৰডাকশ্যন কৰিব পাৰোঁ আৰু ইথাৰ্ণ প্ৰডাকশ্যন কৰিলে আমি সেইটো ৱাইড এডপ্টেবিলিটি ফিচাৰ্ছ হিচাপে ল'ব পাৰোঁ ফাৰ্টিলাইজাৰ হিচাপে আৰু হাই ট'টেল ভেলু হিচাপে আমি তাক ব্যৱহাৰ কৰিব পাৰোঁ এতিয়া ইথানল কিয় ডিমাণ্ডত আছে সেইটোও আমি জানিব লাগিব কাৰণ ইথানলক আমি ব্লেণ্ড কৰিব পাৰোঁ তাৰমানে মিক্স কৰিব পাৰোঁ আমাৰ যিমানবিলাক অট'মেটিভ ফুৱেল আছে আমাৰ যিমানবোৰ অট'মবাইলছত ব্যৱহাৰ কৰোঁ ফুৱেল সেইবিলাকত আমি মিক্স কৰিব পাৰোঁ তাৰ ফলত আমাৰ ক্লিন আৰু ফুৱেল ই চাফিচিয়েঞ্চি আমি প্ৰভাইড কৰিব পাৰোঁ তাৰমানে যেতিয়া আমি অট'মোবাইলত যেতিয়া গ্ৰীণ ইথানল বায়' ইথানল নাইবা বায়'ফুৱেল ব্যৱহাৰ কৰোঁ তাৰ ফলত পলিউচনো কম হ'ব এনভাইৰমেণ্ট ডিগ্ৰেডেশ্যনো কম হ'ব আৰু লগতে গ্ৰীণ যিটো আমাৰ ছাষ্টেইনেবল ডেভেলপমেণ্টৰ যিটো আমি টাৰ্গেট লৈছোঁ সেইটো আমি ফুলফিল কৰিব পাৰিম এতিয়া আমি জানো ইণ্ডিয়াই প্ৰায় বহুত কোটি টকা খৰচ কৰি পিনে প্ৰতি বছৰে ফৰেনৰ পৰা কি আনে খাৰুৱা তেল আনে তাৰ পৰা আমি বি বেলেগ বেলেগ প্ৰডাক্টছ বনাওঁ তাৰপিছত তাৰ পৰাই আমি আমাৰ যিটো এনাৰ্জি ইফিচিয়েঞ্চি হয় সেইটো আমি মেইনটেইন কৰি থওঁ কিন্তু যদি আমি এনেকুৱা ধৰণৰ ফুৱেল গ্ৰেড ইথানল প্ৰডাকশ্যনৰ ছুইট গামৰ পৰা উলিয়াব পাৰোঁ তাৰ ফলত কেৱল এনভাইৰমেণ্টেল যিমানবিলাক আমাৰ থ্ৰেট আছে সেইবিলাকত আমি কমাব পাৰিম এতিয়া আহোঁ আমাৰ অসমলৈ অসমততো তাৰ প্ৰডাকশ্যন হয় কিন্তু কমাৰ্চিয়েল কাল্টিভেশ্যন এতিয়ালৈকে চুইট চৰগ্ৰামৰ হোৱা নাই ছিন্স এইটো এটা ড্ৰাউট টলাৰেণ্ট ক্ৰপ হয় তাৰমানে বহুত শুকান বতৰতো এইটো এই ক্ৰপটো ধুনীয়াকৈ হ'ব পাৰে লগতে ৰাবি নাইবা পষ্ট ৰেইনি ছিজনতো আমি অসমত সেই ক্ৰপটো প্ৰডাকশ্যন কৰিব পাৰোঁ ৰাবি ছিজন মানে হ'ল যেতিয়া শুকান বতৰ মানে আমাৰ ঠাণ্ডা দিনত যিমানবিলাক খেতি আমি কৰোঁ তাতে আমি এই ছুইট চৰগ্ৰামৰ খেতি কৰি পিনে তাৰ পৰা যিটো ইথানল প্ৰডাকশ্যন হ'ব সেইটো আমি মাৰ্কেটিঙত ব্যৱহাৰ কৰিব পাৰোঁ কিন্তু আমাৰ অসমত যদি দেখে কিয় এই ছুইট চৰগ্ৰামে ভাল এটা আমাৰ ৰিজাল্ট দি দেখাব পাৰে কাৰণ আমি জানো আমাৰ অসমত ভাল ইৰিগেশ্যন ফেচিলিটী নাই ছিন্স আমাৰ ইৰিগেশ্যন ফেচিলিটি ভাল নহয় তাৰ বাবে আমাৰ অসমৰ ফাৰ্মাৰ্চবিলাকে সদায় আপোনাৰ পুৱাৰ ফাৰ্মিং কৰে পুৱাৰ ডেভলপমেণ্ট অফ এগ্ৰিকালচাৰ তাৰ ফলত কি হয় এতিয়া অসমে অল্টাৰনেটিভ ক্ৰপ এটা কিন্তু ল'ব পাৰে স্বৰ্গামৰ নিচিনা য'ৰ পৰা আমাৰ ফাৰ্মাৰ্চবিলাকে ভাল খেতি কৰিব পাৰে ভাল প্ৰডাকশ্যন কৰিব পাৰে আৰু তাৰ ফলত ভাল ইকনমিক গ্ৰোথো আমি দেখিব পাৰোঁ আমাৰ খেতিয়কবিলাকৰ এতিয়া ৰবি ছিজনত যদি মানে আমাৰ শুকান ছিজনত যিটো ঠাণ্ডাৰ দিনত যিটো খেতি তাতে যদি আমি অটো স্বৰ্গামটো অল্টাৰনেটিভ ক্ৰপ নিচিনাকৈ আমি ব্যৱহাৰ কৰোঁ খেতি কৰিবলৈ লওঁ তেতিয়া আমাৰ যিটো ইকনমিক প্ৰচপেৰিটি এনভাৰমেণ্টেল পলিউচন যিমানখিনি আমি কৰোঁ সেইটো মিনিমাইজ কৰিব পাৰোঁ ইকনমিক প্ৰস্পেৰিটি বঢ়াব পাৰোঁ আৰু লাৰ্জ স্কেল প্ৰডাকশ্যন কৰিলে অসমৰ অ'ভাৰ অল আমি ইকনমিটোৰ ওপৰত বহুত ভাল ডেভেলপ ডেভলপমেণ্ট কৰিব পাৰোঁ ছ' ছ'গাম কেন বি এ গেম চেঞ্জাৰ ইন আছাম এগ্ৰিকালচাৰেল ডিপাৰ্টমেণ্ট এতিয়া এইখন পিকচাৰ আপোনালোকে দেখিছে নেক্সট এটা নিউজ আমি মই ইয়াত কওঁ আমাৰ যিজন সুনীল চেত্ৰী আছে তেখেত আমাৰ ইণ্ডিয়ান ফুটবল টীমৰ এক কেপ্তেইন হয় সুনীল চেত্ৰীয়ে এতিয়া সকলোকে কৈছে যাতে আমি ইমিডিয়েট এটেনশ্যন আৰু এচিষ্টেণ্ট প্ৰভাইড কৰা যায় আমাৰ যিমান নৰ্থ ইষ্টাৰ্ণ ষ্টেটত যিটো অসমত বিশেষকৈ যিটো ফ্লাডৰ কণ্ডিশ্যন হৈছে যিমানবিলাক মানুহৰ ডিছপ্লেচমেণ্ট হৈছে লাইফ লছ হৈছে যিমানবিলাক ডিষ্ট্ৰিক্ট ছাবমাৰ্জ হৈছে চ' তাৰে ওপৰত এটা তেখেতে বিশেষকৈ এটেনশ্যন দিব বিচাৰিছে ইণ্ডিয়ান মিডিয়াৰ আৰু ইণ্টাৰনেশ্যনেল মিডিয়াৰ তাৰ কথাটো আহিছে চমু ইয়াতে জনা নাইণ্টি পাৰ্চেণ্টতকৈ বেছি কাজিৰঙা নেশ্যনেল পাৰ্ক এতিয়া ক'ত আছে ছাবমাৰ্চ হৈ আছে পানীৰ তলৰ এতিয়া আহোঁ আমাৰ কাৰেণ্ট এফেয়াৰ ডেইলি ছেকশ্যনলৈ আজি বিশেষকৈ মই দহটা কুৱেশ্যন দিছোঁ গোটেইকেইটা উত্তৰটো দিব কালি আৰু আজি পাঁচটা পাঁচটা কুৱেশ্যন মই মিক্স কৰি দিছোঁ হুৱেন ডু উই অবজাৰ্ভ এণ্টি মেলেৰিয়া মান্থ এণ্টি মেলেৰিয়া মান্থ আমি কোনটো মাহত অবজাৰ্ভ কৰোঁ আৰু কেতিয়াৰ পৰা কেতিয়ালৈকে কৰোঁ দ্বিতীয় যিটো প্ৰশ্ন নেম দ্য ফাৰ্ষ্ট প্ৰাইভেট কোম্পেনী হুইচ ছেণ্ট টু নাচা এষ্ট্ৰনটছ টু স্পেচ কোনটো প্ৰাইভেট কোম্পেনীয়ে প্ৰথমবাৰৰ বাবে দুজন নাচা অষ্ট্ৰনটক স্পেচলৈ পঠালে আৰু লগতে এষ্ট্ৰনট দুজনৰ নামকেইটাও মেনশ্যন কৰিব নেম দ্য ফাৰ্ষ্ট স্পেচ টুৰিষ্ট কোন হয় প্ৰথম স্পেচ টুস্ট আমি জানো স্পেস ট্যুড়িজিম এই পঠোৱাৰ পাছত এতিয়া বহুত ভাল স্কোপ ওলাইছে সো প্ৰথম স্পেস ট্যুড়ি কোন হয় কাইন্ডলি জনাব হের ইজ দ্য হেডকোৱাৰ্টাৰ অফ ফুড এন্ড এগ্রিকালচার অর্গানাইজেশন এফ এ ও যুক্ত ইউনাইটেড নেশ্যনৰ এটা এজেন্সি হয় তাৰে হেডকোৱাৰ্টাৰ কত আছে ৱেন ডু উই চেলিব্ৰেট দ্য বাৰ্থ এনিভাৰ্চাৰী অৱ লোকপ্ৰিয় গোপীনাথ বৰদলৈ আৰু লোকপ্ৰিয় গোপীনাথ বৰদলৈ বাৰ্থ এনিভাৰ্চাৰীটো কেতিয়া পালন কৰোঁ সেইটোও জনাব লগতে কোনটো বছৰত তেখেতক ভাৰত ৰত্ন এৱাৰ্ড দিয়া গৈছিলে তাৰ ইয়াৰটো আপোনালোকে জনাব নেম দ্য ইনিচিয়েটিভ বাই আছাম গভৰ্ণমেণ্ট ফৰ দ্য হোম কামিং মাইগ্ৰেণ্ট ৱৰ্কাৰছ এতিয়া এইটো কিন্তু বহুত ইম্পৰ্টেণ্ট হয় কাৰণ এতিয়া জানো কভিড নাইণ্টিনৰ যিটো ছেটবেক হৈছে তাৰ বাবে আমাৰ অসম গভৰ্ণমেণ্টে এটা ইনিচিয়েটিভ লৈছে আমাৰ মাইগ্ৰেণ্ট ৱৰ্কাৰবিলাকৰ কাৰণে জব দিবলৈ চেল্ফ যাতে তেওঁলোকে আপোনাৰ মটিভেটেড হৈ থাকে তো তাৰ বাবে এটা ইনিচিয়েটিভ লৈছে কি হয় সেই ইনিচিয়েটিভটো মই অলৰেডি ডিচকাছ কৰিছোঁ আপোনালোকে চাব পাৰে মোৰ জুন মাহৰ লেকচাৰকেইটাতে মই অলৰেডি ডিছকাছ কৰি থৈছোঁ ক'ভিড চোৰাক্ষা এপ যিটো হয় সেইটো আমাৰ অসমৰ কোনখন ডিষ্ট্ৰিক্টে লঞ্চ কৰিছে ভেৰি ইম্পৰ্টেণ্ট ক'ভিড চোৰাক্ষা এপ ষ্টেট আছাম ষ্টেট প্লেনিং ব'ৰ্ড আমাৰ যিটো অসমৰ ষ্টেট প্লেনিং ব'ৰ্ড হয় সেই ষ্টেট প্লেনিং ব'ৰ্ডৰ নামটো চেঞ্জ কৰা হ'ল কেতিয়া চেঞ্জ কৰা হ'ল নৱেম্বৰ টু থাউজেণ্ড ছিক্সটিনত চ' এট প্ৰেজেণ্ট সেই ষ্টেট প্লেনিং ব'ৰ্ডখনৰ নামটো চেঞ্জ কৰি কি থোৱা হৈছে সেইটো মই ইয়াত সুধিছোঁ হোৱাট ইজ এপাৰ্ট ইন আছাম অসমত এপাৰ্ট নামৰ এটা প্ৰজেক্ট আছে চ' সেইটো কি হয় ফুল ফৰ্মটো জনাব আৰু কোনে ফাণ্ড কৰে এপাৰ্টক সেই প্ৰশ্নটোৰ উত্তৰটো জনাব হোৱাট ইজ হু ইজ দ্য চেয়াৰমেন অফ চীটা ইন আছাম চীটা নামৰ এটা আমাৰ অৰ্গেনাইজেশ্যন আছে চ' এই চীটা এটা ব'ৰ্ড এখন আছে এই চীটা নামৰ এই ব'ৰ্ডখনৰ চেয়াৰমেন কোন হয় আপোনালোকে জনাব আৰু কাইণ্ডলি যদি পাৰে চিতাৰ ফুল ফৰ্মটো আপোনালোকে জনাব চ' এইকেইটা আছিল আজিৰ কাৰেণ্ট এফেয়াৰ ডেইলি কুইজ আশা কৰোঁ আপোনালোকে ভাল পালে যদি ভাল পায় যিমান পাৰে শ্বেয়াৰ কৰিব লেকচাৰটো যাতে সকলোৱে পাৰ্টিচিপেট কৰিব পাৰে এনেকুৱা ধৰণৰ কাৰেণ্ট এফেয়াৰ ডেইলি কুইজত ছ' কাইলৈ অফ থাকিব মানডে' আকৌ লগ পাম আপোনালোকক থেংক ইউ